আজি কিছু সময় পূৰ্বে DME পেৰামেডিকেল থাৰ্ড কাউন্সিলিঙৰ অফিচিয়েলি নটিফিকেশ্যনখন জাৰি কৰিছে। চ' এই নটিফিকেশ্যনখনত কোনদিনা তোমালোকৰ অৰ্থাৎ কাউন্সিলিং হ'ব, কিমান টাইমত যাব লাগিব, লগতে কি কি ডকুমেণ্টছ নিব লাগিব আৰু লগতে কাউন্সিলিঙত কিমান ৰেংকৰ পৰা কিমান পাৰ্চেণ্টেজলৈ যাব পাৰিব সেই বিষয়ে কমপ্লিটলি অৰ্থাৎ ইনফৰ্মেশ্যন প্ৰভাইড কৰা হৈছে। চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি তোমালোকক ইনফৰ্মেশ্যন অতি কমৰ ভিতৰত দিয়া হ'ব। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে নেক্সট তোমালোকৰ BSc মেডিকেল টেকনলজি, BSc অপ্টমেট্ৰি, BSc ৰেডিঅ'লজি, BSc IT টেকনলজি, ডি ফাৰ্ম, বি ফাৰ্ম এনেকুৱা ধৰণৰ মাল্টিপল কোৰ্চৰ বাবে ফ্ৰম আহিব। যদিহে তোমালোকে এই ফৰ্মবিলাকৰ আপডেট টাইম টু টাইম পাবলৈ বিচাৰা, তেনেকুৱা ক্ষেত্ৰত তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অলপ চেট কৰিবলৈ ল'ব নাপাহৰিবা, কাৰণ আমাৰ চেনেলৰ জৰিয়তে দায়িত্ব সহকাৰে সকলোবোৰ মেডিকেল কোৰ্চৰ লগত জড়িত খা খবৰবোৰ টাইম টু টাইম দি থকা হয় আৰু আহিবলগীয়া দিনবোৰতো দি থকা হ'ব। চ' বহুতো ভিডিঅ'টো মেইন টপিকলৈ আগবঢ়াৰ আগতে তোমালোকৰ ভিডিঅ'টো কৰিও বহুতে ক'ব পাৰা যে অৰ্থাৎ এইখন 2022 বৰ্ষত আমি যিবিলাকে এপ্লাই কৰিছে ৰিচেণ্টলি ফেব্ৰুৱাৰী মান্থত এপ্লাই কৰিছিলা আমাৰ নেকি। চ' তোমালোকৰ নহয়, এইখন 2021 অৰ্থাৎ 2021 বৰ্ষত যিবিলাকে এপ্লাই কৰিছিলা তোমালোকৰে। চ' ইয়াতে ক্লিয়াৰলি মেনশ্যন কৰি দিছে পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিং আৰু ইয়াতে তলত ডেট দিয়া আছে 17 আৰু 18 তাৰিখ দুদিন হ'ব। ক'ত হ'ব? DMEৰ অফিচত হ'ব। কিমান টাইমত হ'ব সেই বিষয়ে ক'ম আৰু 17 আৰু 18 তাৰিখে কোনকেইটা কেণ্ডিডেটে যাব লাগিব সেই বিষয়ে কৈ দিম। চ' ভিডিঅ'টো শেষলৈ চোৱা। চ' ইয়াতে দেখিবলৈ পাইছে থাৰ্ড কাউন্সিলিং অফৰ পেৰা ছিলেকশ্যন আৰু বহুতে ক'ব পাৰে যে নটিচখন প্ৰয়োজন আছিল। চ' ইয়াতে কোনো ধৰণৰ অৰ্থাৎ ডাইৰেক্টলি নটিচ হিচাপত বৰ্তমানলৈ ইছ্যু কৰা নাই অফিচিয়েল ৱেবছাইটলৈ, কাৰণ মই এইটো ভিডিঅ' প্ৰায় ৰাতিপুৱাৰ ভাগত বনাই আছোঁ আৰু এইখন নিউজ পেপাৰত প্ৰকাশ পাইছে। চ' নিউজ পেপাৰত যিখিনি ইনফৰ্মেশ্যন আছে সেইখিনি মই অলৰেডি টেলিগ্ৰাম গ্ৰুপত আপডেট কৰি দিয়া আছে। টেলিগ্ৰাম গ্ৰুপৰ লিংক আৰু হোৱাটছএপ গ্ৰুপৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যন বক্সতে দিয়া আছে। যদিও তোমালোকে চাবলৈ বিচাৰা তেনেকুৱা ক্ষেত্ৰত চাব পাৰা, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স, জইন নাও। চ' ইয়াতে দিয়া আছে যে তোমালোকৰ কাউন্সিলিং দুদিন হ'ব আৰু ইয়াতে প্ৰথম দিনা 17 তাৰিখে যাব লাগিব অল কেটেগৰি কেণ্ডিডেট, অৰ্থাৎ সকলোবিলাক যাব পাৰিবা, SC ST OBC MOBC ST হিলছ আনএমপ্লয়মেণ্ট চৰ কথা সকলোবিলাকে যাব পাৰিবা, কিন্তু তোমালোকৰ পাৰ্চেণ্টেজ 75%ৰ এবভ থাকিব লাগিব দেন তোমালোকে যাব পাৰিবা। বহুতো EWS কেটেগৰীৰ পৰা বিলং কৰা ষ্টুডেণ্ট আছে, তোমালোকৰ বিল' 75% আৰু 74%ৰ এবভ যদি আছে ইন HCS চ' তোমালোকে যাব পাৰিবা। চ' তাৰপিছত আহিব OBC MOBCবিলাকৰ যদিহে বিল' 75% আৰু 72% এবভ আছে দেন তোমালোকে যাব পাৰিবা কাউন্সিলিঙলৈ। ছিট পোৱা নোপোৱা সেইটো ফিক্স কৰি ক'ব নোৱাৰে, কাৰণ ছেকেণ্ড ৰাউণ্ড কাউন্সিলিঙতো বহুখিনি ষ্টুডেণ্ট ফিৰি আহিছে বা ঘূৰি আহিছে ছিট নাপালে, কিন্তু তোমালোকে যাব পাৰিবা। ছিট নাপাব পৰা সেইটো কোনো অৰ্থাৎ এনেকুৱা নহয় যে গ'লেই তোমালোকে ছিট পাবা, বহুতেই আৰু ভাবি থাকিব পাৰা। চ' তাৰপিছত আহিব ST প্লেইন বা ST PE কেটেগৰীৰ বাবে তোমালোকক মাতিছে 75%ৰ পৰা 70%ৰ ভিতৰত যিখিনি ষ্টুডেণ্ট আছে তোমালোকক মাতিছে। SC মাতিছে 75%ৰ পৰা 68%ৰ ভিতৰত আৰু ST হিলছ অৰ্থাৎ ST H কেটেগৰীক মাতিছে 75%ৰ পৰা 60%ৰ ভিতৰত। আনএমপ্লয়মেণ্ট ফেমিলি কথা 75%ৰ পৰা 74%ৰ ভিতৰত যিমানখিনি ষ্টুডেণ্ট আছে মেল এণ্ড ফিমেল বুথকে মাতিছে। তাৰপিছত আছে চৰ এৰিয়াৰ কথা তোমালোকে যিমান পাৰ্চেণ্টেজ, ফৰ এক্সাম্পল তোমালোকৰ যদি 45% আছে, 35% আছে, 65% আছে, 68% আছে, 92% আছে, যিমান পাৰ্চেণ্টেজ থাকিলেও তোমালোকে যাব পাৰিবা, কিন্তু তোমালোকে 18 তাৰিখে যাব লাগিব। চ' এইখিনি আৰু যিবিলাকৰ কটা হিচাপত যাব তোমালোকক 18 তাৰিখে মাতিছে আৰু অল কেণ্ডিডেট যদি কাৰোবাৰ অৰ্থাৎ 75%ৰ এবভ আছে তোমালোকক 17 তাৰিখে মাতিছে। চ' এতিয়া বহুতে ক'ব পাৰে ডকুমেণ্টছ কি কিনিব লাগিব, ডকুমেণ্টছ বেলেগ সিমান একো ডকুমেণ্টছ নাথাকে, PRC বা তোমালোকৰ যিখিনি নৰ্মেল ডকুমেণ্টছ আছে আইডেণ্টি প্ৰুফৰ বাবে তোমালোকে কিবা কিবি এইখিনি লৈ যাবা আৰু যেতিয়া তোমালোকে এপ্লাই কৰিছিলে তাৰ ইমেইল এপ্লিকেশ্যন তাতেও লিখা আছে আৰু ইয়াতেও কিছুমান ইনফৰ্মেশ্যন দিয়া আছে, এইখিনি আৰু মই বেলেগকৈ নকওঁ কাৰণ এইখিনি ডকুমেণ্টছৰ কথাখিনি জানিবাই। চ' এতিয়া বহুতো ক'ব পাৰে 17 আৰু 18 তাৰিখে যে যাম আমি কিমান টাইমত যাব লাগিব। চ' অফিচিয়েল টাইম অনুযায়ী 10টা বজাত মাতিছে, কিন্তু মই ৰেকমেণ্ড কৰোঁ 9:30 বজাতে যাই পাবা, কাৰণ তাতে গৈ অহাৰ পিছত আৰু এখন ফৰ্ম ফিল আপ কৰিব লাগে আৰু লগত কিছুমান ডকুমেণ্টছ যিখিনি লৈ যাবা তাৰ লগত তোমালোকে পাৰিলে এটা আঠা লৈ যাবা, কাৰণ আঠাটো লৈ যোৱাটো ভাল, প্লাছ মানে তাত ফটো চটো লগাব লাগে অকণমান সেইবাবে আৰু। চ' আজিলৈ মানে যদি কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিব পৰা যায় এখন।